টেঙ্গাখাত জাতীয় বিদ্যালয়ের বিদ্যালয় বার্ষিক ক্রিয়া সপ্তাহের উদ্বোধনী অনুষ্ঠান সম্পন্ন। কণ কণ ছাত্র ছাত্রী সকলের মনোমোহা সাংস্কৃতিক অনুষ্ঠান পরিবেশন। টেঙ্গাখাত এখন কৃষি প্রধান অঞ্চল যদিও অন্যান্য ক্ষেত্রের শিক্ষার ক্ষেত্রতো এই অঞ্চলের শিক্ষার্থী সকলে দিনক দিনে সুনাম কঢ়িয়ে আনবল সক্ষম হয়েছে। এই ক্ষেত্র বিগত কুড়িটা বছর সফলতার মানব সম্পদ গড় দিয়াত অগ্রণী ভূমিকা গ্রহণ করা মাধ্যমের অন্যতম শিক্ষানুষ্ঠান হল টেঙ্গাখাত জাতীয় বিদ্যালয়। এই বিদ্যালয়ত শনিবারের এক বর্ণাঢ্য কার্যসূচী ছাত্র ছাত্রী সকলের দ্বারা মার্চ পাস্ট, পতাকা উত্তোলন, স্মৃতি তর্পণ, অলিম্পিক শিক্ষা প্রজলন করার এক সাংস্কৃতিক কার্যক্রমে শুভারম্ভ করা হয় 22 সংখ্যক বিদ্যালয় বার্ষিক ক্রিয়া সপ্তাহ। এই উপলক্ষে পুয়া বিদ্যালয়ের চৌহদত গার্ড অফ অনারে আদরি অনা মূল পতাকা উত্তোলন করে আজীবন শিক্ষা প্রদানকে জীবনের ব্রত হিসাবে গ্রহণ করা টেঙ্গাখাত উচ্চতর মাধ্যমিক বিদ্যালয়ের অবসরপ্রাপ্ত রাজ্যিক কৃতি শিক্ষক তথা এই বিদ্যালয়ের অধ্যক্ষ লক্ষ্মীনাথ শর্মায়। ইয়ার সমান্তরালভাবে আন পাঁচখন পতাকা উত্তোলন করে পাঁচটাক মার্চ পাস্ট দলের দলপতি চিন্ময় গগৈ, নিবিড় গগৈ, নূর আহমেদ, রূপজ্যোতি শইকীয়া আর দীপরাজ সোনোয়ালে। অনুষ্ঠানত স্মৃতি তর্পণ করে অবসরপ্রাপ্ত শিক্ষা বিষয়া তথা বিদ্যালয়ের প্রধান শিক্ষক ঘনকান্ত হাজরিকায়। ইয়ার পিছতে অলিম্পিক শিক্ষা কঢ়িয়াই আনি প্রজ্বলিত করে ছাত্রী রীতাশ্রী শইকীয়া আর ছাত্র দুগ্ধ বড়ুয়াই। এই পৃথিবী এক ক্রিয়াঙ্গন, ক্রিয়া হল শান্তির প্রাঙ্গন। এইখারি বাক্য সরগত করে বিদ্যালয় বার্ষিক ক্রিয়া সপ্তাহের শপথ বাক্য পাঠ করবায় ছাত্র ফারানুদ্দিন মজুমদারে। ইয়ার পিছতে বিদ্যালয়ের অধ্যক্ষ লক্ষ্মীনাথ শর্মা, প্রধান শিক্ষক ঘনকান্ত হাজরিকা, বিদ্যালয় পরিচালনা সমিতির সম্পাদক দিগন্ত হাজরিকা আর উচ্চ শিক্ষার প্রধান শিক্ষক প্রেমরাজ শর্মায় লাচিত চুকাফা চিলারাই, জয়মতী আর মূলা গাভরু নামের মার্চ পাস্ট দলকাই প্রদর্শন করা অভিবাদন গ্রহণ করে। অনুষ্ঠানত বিদ্যালয় বার্ষিক ক্রিয়া সপ্তাহ পালন সন্দর্ভত এক চমু বক্তব্য দাঙি ধরে অধ্যক্ষ লক্ষ্মীনাথ শর্মায়। অভিভাবক অভিভাবিকাসকল আর মরমর ছাত্র ছাত্রীসকল, দুই তিনি বছরের বিরতির পিছত
আমি এই 2022 চনত বিদ্যালয় সপ্তাহ উদযাপন কৰিবৰ কাৰণে আমাৰ এই প্ৰস্তুতি কৰা হৈছে আৰু এই বিদ্যালয় সপ্তাহৰ বিশেষ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে আজি আমি যদি পৃথিৱীখনৰ উন্নতিৰ কথা চাওঁ বিশ্বৰ সমাজখন বা সভ্যতাৰ কথা চাওঁ এই সমাজ আৰু সভ্যতাৰ যি উন্নতি হৈছে তা মূলতে হৈছে শিক্ষা এই শিক্ষা আমি দুই প্ৰকাৰে পাব পাৰোঁ এক প্ৰকাৰ হৈছে অনানুষ্ঠানিক শিক্ষা আৰু এক হৈছে আনুষ্ঠানিক শিক্ষা অনানুষ্ঠানিক শিক্ষাৰ ভিতৰত আমাৰ নিজৰ ঘৰখন পৰে সমাজখন আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানবিলাকৰ লগত সহযোগৰ এইবিলাকৰ মাজতে পৰে আৰু বিদ্যালয়ৰ যিটো আনুষ্ঠানিক শিক্ষা এই শিক্ষা বিদ্যালয়ৰ যোগেৰে যি শিক্ষা দিয়া হয় সেই শিক্ষা প্ৰকৃততে আনুষ্ঠানিক শিক্ষা এই আনুষ্ঠানিক শিক্ষা প্ৰথমতে বিদ্যালয়ত আৰম্ভ হয় তাৰপিছত ক্ৰমে ক্ৰমে মহাবিদ্যালয় বিশ্ববিদ্যালয় আৰু বিভিন্ন টেকনিকেল যিবিলাক কথা আছে সেই বিদ্যালয়ৰ শিক্ষাৰ অন্তৰ্ভুক্ত হয় আৰু এই শিক্ষাৰ মূল কথাটোৱে হৈছে যে শিক্ষাৰ যোগেদি আমি আমাৰ জীৱনৰ কাৰণে যিখিনি প্ৰয়োজনীয় কথা হয় শিক্ষা গ্ৰহণ কৰা নিজৰ মানসিক শাৰীৰিক উৎকৰ্ষ সাধন কৰা এইবিলাকো এই শিক্ষা গ্ৰহণৰ ক্ষেত্ৰতে পৰে কিন্তু পাঠ্যপুথিৰ যি শিক্ষা এই পাঠ্যপুথিৰ শিক্ষাই কিছুমান কথা আমাক দিব নোৱাৰে আৰু এজন মানুহ এজন যদি ব্যক্তিয়ে পাঠ্যপুথিৰ যি শিক্ষা সেই শিক্ষা অতি বেছিকৈ যদি তেওঁ আহৰণ কৰে আৰু সেই আহৰণ কৰা বিদ্যা যদি তেওঁ ভালকৈ প্ৰয়োগ কৰিব নোৱাৰে সমাজৰ কাৰণে নিজৰ কাৰণে আৰু দেশখনৰ কাৰণে বা তেওঁ যদি স্বাস্থ্য বেয়া হয় তেতিয়াহ'লে তেওঁৰ এই শিক্ষাৰ কোনো গুৰুত্ব নাথাকে গতিকে প্ৰকৃততে শিক্ষা বুলি ক'লে মানে অকল বৌদ্ধিক যিটো জ্ঞান সেই জ্ঞানকে নুবুজায় মানসিক শাৰীৰিক আধ্যাত্মিক এই গোটেইবিলাক কথাৰ এটা জ্ঞান ব্যক্তিজনে হোৱাটো উচিত আৰু তেতিয়াহে প্ৰকৃততে জীৱনৰ কাৰণে যি প্ৰয়োজনীয় কথা সমাজখনৰ কাৰণে যিখিনি প্ৰয়োজনীয় কথা আৰু সমাজৰ দেশৰ কাৰণে এজন উপযুক্ত নাগৰিক হৈ গঢ়ি উঠাৰ ক্ষেত্ৰত তেওঁ সহায় কৰিব পাৰিব গতিকে আগতে যি পাঠ্যপুথিৰ শিক্ষা আছিল এই পাঠ্যপুথিৰ শিক্ষা গ্ৰহণে প্ৰকৃততে ছাত্ৰ ছাত্ৰীসকলক বা ভৱিষ্যত এজন ভাল সুনাগৰিক হৈ গঢ়ি উঠাৰ ক্ষেত্ৰত সমাজৰ কাৰণে উপযোগী এজন ব্যক্তি হৈ গঢ়ি উঠাৰ ক্ষেত্ৰত প্ৰকৃততে ভাল বৰঙণি যোগাব পৰা নাছিল সেইকাৰণে বিদ্যালয়ৰ শিক্ষাৰ লগতে এতিয়া আমাৰ কিছু আনুষ্ঠানিকতা বাদ দি মানে পাঠ্যপুথিৰ কথা বাদ দি আমি কিছু কথা যেনেকৈ খেলা ধূলা কথা শাৰীৰিক আৰু উৎকৰ্ষ সাধনৰ কাৰণে মানসিক উৎকৰ্ষ সাধনৰ কাৰণে বিভিন্ন সাহিত্যমূলক প্ৰতিযোগিতা এনেকুৱা ধৰণৰ বিভিন্ন ক্ষেত্ৰত কিছু বিদ্যালয়বিলাকক আয়োজন কৰিবৰ কাৰণে এটা নিৰ্দেশ আছে যিটো পাঠ্যপুথিৰ অন্তৰ্গত এতিয়া এইটো সহপাঠ্যপুথিৰ পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত এই কাৰ্যবিলাক এই কাৰ্যসূচীৰ ভিতৰত বাকীবিলাক বিদ্যালয়ৰ কথা অকল খালী বিদ্যালয় সপ্তাহটো উদযাপন কৰিয়েই প্ৰকৃততে সামৰণি পৰে কিন্তু জাতীয় বিদ্যালয়ৰ যি ব্যৱস্থা সেই ব্যৱস্থা মতে প্ৰতি শনিবাৰে আমি ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন ধৰণৰ অবিদ্যায়তনিক শিক্ষাৰ দিয়াৰ এটা প্ৰয়োজনীয়তা আছে আৰু সেইটো আমাৰ কাৰ্যসূচীৰ ভিতৰত আমাৰ বিদ্যালয়তো এইটো সম্পূৰ্ণৰূপে চলি আছিল কিন্তু যোৱা লকডাউনৰ পৰা আমাৰ এই কিছু অসুবিধাৰ কথা কাৰণে আমি এই কাৰ্যসূচী চলাব পৰা নাই শনিবাৰে শনিবাৰে যি কাৰ্যসূচী আৰু এতিয়া বৰ্তমান আমি আকৌ সেই কাৰ্যসূচী আমাৰ চলাবলৈ আৰম্ভ কৰিব লাগিব আৰু সেইটো কথা আমি ইতিমধ্যে আয়োজন আলোচনা কৰিছোঁ গতিকে আমি ছাত্ৰ ছাত্ৰীসকলক কথা ক'ব খোজোঁ যে অকল বিদ্যালয় সপ্তাহ উদযাপন কৰাৰ কথাটোৱে নহয় বিদ্যালয় সপ্তাহত অংশগ্ৰহণ কৰাটো মূল কথা শৰীৰ চৰ্চা বিভিন্ন যিবিলাক খেলা ধূলা আছে সেইবিলাকৰ মাজেদি শৰীৰ চৰ্চা হয় আৰু এই শৰীৰ চৰ্চা গৰু হেৰি দিনাখন গৰু বিহুৰ দিনাখন আমি গৰুক গা ধুৱালে গৰুৰ প্ৰতি যিটো আমাৰ দায়িত্ব সেই দায়িত্ব যেনেকৈ শেষ হৈ নাযায় বিদ্যালয় সপ্তাহ পালন কৰিলেই প্ৰকৃততে আমাৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতি দায়িত্ব শেষ হৈ নাযায় গতিকে ছাত্ৰ ছাত্ৰীসকলেও নিজৰ কৰ্তব্য শেষ কৰিলোঁ বুলি ভাবি লোৱা উচিত নহয় গতিকে আমাৰ কথাটো হৈছে যে আমি এই যে আমি এটা উদাহৰণ দেখুৱাইছোঁ বিদ্যালয় সপ্তাহ পাতি আৰু শনিবাৰে শনিবাৰে যিখিনি আমাৰ কাৰ্যসূচী আছে সেই কাৰ্যসূচীৰ মাজেদি যে ছাত্ৰ ছাত্ৰীসকলে যিটো ৰাপ আছে গানতে ৰাপ হওক নৃত্যতে ৰাপ হওক বা বক্তৃতা আদি দিয়া এইবিলাকতে তেওঁ যিটো ৰাপ আছে বা খেলা ধূলাতে ৰাপ আছে সেই ক্ষেত্ৰত তেওঁ এটা উপৰঞ্চি হিচাপে নিজৰ পাঠ্যপুথিৰ শিক্ষাৰ উপৰি উপৰঞ্চি হিচাপে গ্ৰহণ কৰিব পাৰিব যিটোৱে তেওঁৰ ব্যক্তিত্ব আহৰণ কৰাৰ ক্ষেত্ৰত আৰু তেওঁ সমাজৰ কাৰণে কাম কৰাৰ ক্ষেত্ৰত নিজৰ স্বাস্থ্য ৰক্ষাৰ কাৰণে যথেষ্টখিনি সহায় কৰিব শেষত ছাত্ৰ ছাত্ৰীসকলৰ লগতে শিক্ষক শিক্ষয়িত্ৰী আৰু অভিভাৱকসকলৰ উপস্থিতিত অংকুৰ প্ৰাক প্ৰাথমিক প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ লগতে অন্যান্য ছাত্ৰ ছাত্ৰীসকলে এক মনোৰম সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰি সকলোকে মন্ত্ৰমুগ্ধ কৰে আৰু ইয়াৰ পিছতে বিদ্যালয় বাৰ্ষিক ক্ৰীড়া সপ্তাহ শুভাৰম্ভণি অনুষ্ঠানৰ সামৰণি পৰে ব্রা
অনুষ্ঠানটি অনন্য সকলৰ সহযোগত আধৰি পৰিচালনা কৰে শিক্ষক দীপক গগৈয়ে। নৱকুমাৰ গগৈ আৰু ৰূপম গগৈ ৰিপৰ্ট টেঙাখাত লাইভ।